एवरीवन नमस्कार हेलो मैं पुनर्बार मोर चैनल लाइव नलो हकलके स्वागतम जनादु अन्य टी रेसिपी ल म पुनर उपस्थित हिसु आदि बरगस र उकान मासर रेसिपी त लय हिसु तो भिडीयो त स्किप न करै सिखले साइ जाओ तो उकान मासर रेसिपी त म खाले रे बनाम की ढोरते बनाय जाओ तो साइ बरगस र उकान मासर खारो रेसिपी त लय हिसु तो एतु इटा म काटि लम दुनिया के कसु दखर म इटा काटि लम ini dia kati hoi gol dia mau ini duilom dia mau ini kosu ini gorong pani di duilom gorong pani duilom dia mau ini woi sekarang kayak gorong pani di dia duilom mau ini karena pani nolok aru ini mau dua hoi gol এই কচুখিনি বনাবলৈ মই ব্যৱহাৰ কৰিম জালুক গুটা জালুক মই পিছি লৈছো আৰু আদা নহৰু থেতেলিয়াই লৈছো আৰু তেজপাত দুখিলা আৰু কেঁচা জলকীয়া মাত্ৰ এইকেইটাই দিম মছলাত আৰু এইখিনি হৈছে শুকান মাছ ইয়াৰে খাৰ বনাম শুকান মাছখিনি উলিয়াই লওঁ অলপ ডাঙৰ ডাঙৰ কেইটা দি দিম এইকেইটা লৈ ল'লোঁ লোকেল শুকান মাছ হয় এইকেইটা এইখিনি দিম এইখিনিও এতিয়া ধুই ল'ম পৰিষ্কাৰকৈ এইখিনি পানী উতলি গৈছে মোৰ এতিয়া মই এতিয়া ইয়াতে কচুকেইডোখৰ দি দিম পানীখিনি আগে উতলাই লৈছোঁ তাৰপিছত কচুকেইডোখৰ দি দিছোঁ তাৰপিছতে ইয়াতে দিম এতিয়া মই ক'লা খাৰ দিম নিমখ নিমখ দিলোঁ তাৰপিছত মই তেজপাত দুখিলা দি দিম এতিয়া এইখিনি অলপ সিজিবলৈ দিম উতলাহি আহি সিজি যাওক তাৰপিছত বাকী মই ইফালে গেছটো লগাই দিওঁ ইফালে শুকান মাছকেইটা মই ফ্ৰাই কৰি লওঁ গৈছে গৰম দি দিওঁ মিঠাতেল এইখিনি মোৰ হৈ গ'ল এতিয়া হাফ ফ্ৰাই এইখিনি বন্ধ কৰি দিলোঁ গেছটো এইখিনি মই এতিয়া উঠাই দিম এইখিনি হৈ গ'ল চব্জিখন পূৰা উতলি আছে এইটো ক'লা ক'লা হৈ আছে ইয়াতে এতিয়া দিম জলকীয়া জলকীয়া কেইটা দিওঁ চাৰিটা যিমান জ্বলা খায় সিমান পৰিমাণৰ দিলে হ'ল মই চাৰিটা দিলোঁ তাৰপিছতে দিম এতিয়া নহৰু আদা পূৰা উতলি আছে কচু সিজি গৈছে ধুনীয়াকৈ আৰু অলপ সিজক আৰু অলপ সিজাৰ পিছত মই ভাজি থৈ দিয়া শুকান মাছকেইটা দি দিম ইয়াতে পূৰা ধুনীয়াকৈ উতলাহি গৈছে কচু
কুকুৰা ভিজি গৈছে এতিয়া মই শুকান ভাজি থৈ দিয়া শুকান মাছ কেইটা দি দিম দি দিলোঁ তাৰপিছতে এতিয়া মাত্ৰ দিবলৈ বাকী আছে জালুকখিনি এতিয়া মই জালুকখিনি দি দিম হৈ গ'ল চব দিয়া হৈ গৈছে এতিয়া মাত্ৰ উতলা হওক তাৰপিছত হৈ যাব এইখিনি মই এতিয়া দহ মিনিটমান সময় উতলাবলৈ দিম তাৰপিছত আৰু হৈ যাব উঠাই দিম নিমখ হৈছেনে নাই অলপ চাওঁ নিমখ অলপ দিব লাগিব এইখিনি পূৰা উতলাহি আছে মোৰ আঞ্জাখিনি বৰকচু আৰু শুকান মাছৰ আৰু পাঁচ মিনিটমান উতলা হওক তাৰপিছত নমাই দিম মোৰ এতিয়া আঞ্জাখন হৈ গ'ল মই বন্ধ কৰি দিওঁ গেছটো হৈ গৈছে আঞ্জাখন কেনেকুৱা হ'ল এইখন পুৰা ৰঙা হৈছে গৰমেই হৈ আছে ধোঁৱা ওচৰা ওলাই আছে খাবলৈ উলিয়াই লওঁ